নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। এটা ভাল খবৰ, জুনিয়ৰ এছিষ্টেণ্টৰ পদ খালী হৈছে। অতি সোনকালে ইয়াৰ অনলাইন প্ৰক্ৰিয়াসমূহ আৰম্ভ হ'ব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম হৈছে শ্ৰী অংকুৰ এছ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয়। যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ নটিফিকেশ্যনৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এটা ভাল খবৰ, যিসকলে জুনিয়ৰ এছিষ্টেণ্টৰ দৰে পদ বিচাৰি আছিল অৰ্থাৎ গ্ৰেড থ্ৰীৰ পদ বিচাৰি আছিল, তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আহি পৰিছে। কিছু সংখ্যক জুনিয়ৰ এছিষ্টেণ্টৰ পদ খালী হৈছে আৰু ইয়াৰ প্ৰক্ৰিয়াসমূহ অতি সোনকালে আৰম্ভ হ'ব, অনলাইন প্ৰক্ৰিয়াসমূহ। আৰু এই প্ৰক্ৰিয়াসমূহ যি 1,00,000 নিযুক্তিৰ ভিতৰত নপৰে, সেইটো এটা ভাল খবৰ। ব'লক চাই লওক কোনটো বিভাগত এই পদসমূহ মুকলি হৈছে আৰু ইয়াৰ কাৰণে কিদৰে ছিলেকশ্যন প্ৰক্ৰিয়া হ'ব আৰু কিদৰে আমি এপ্লাইসমূহ কৰিম। যদিহে আপোনালোকে আগন্তুক দিনত হ'বলগীয়া বিভিন্ন পৰীক্ষাৰ কাৰণে এখন উপযুক্ত গাইডবুক বিচাৰি আছে, তেতিয়াহ'লে এই গাইডবুকখন কিনিব পাৰে। এই গাইডবুকখনৰ নাম হৈছে টাৰ্গেট 1,00,000। আগন্তুক দিনত আহিবলগীয়া 1,00,000 চাকৰিৰ ওপৰত নজৰ ৰাখি এই কিতাপখন প্ৰস্তুত কৰি তোলা হৈছে। যদিহে আপোনালোকে এই কিতাপখন কিনিব বিচাৰে, ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত ইয়াৰ বাই লিংক দি থোৱা আছে, তাৰপৰা গৈ আপোনালোকে কিতাপখন কিনিব পাৰিব। কিতাপখনৰ প্ৰকৃত মূল্য হৈছে 99 টকা, লগত টেক্স মিলে 115 টকাৰ ভিতৰত আপোনালোকে কিতাপখন নিজৰ কৰি ল'ব পাৰিব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত যাওক, তাত বাই লিংক পাব, তাৰপৰা আপোনালোকে অনলাইন পে'মেণ্টৰ মাধ্যমত এখন কিতাপ আপোনালোকে কিনি ল'ব পাৰিব আৰু পে'মেণ্ট ছাকচেছফুল হোৱাৰ লগে লগে আপোনালোকৰ মোবাইলত ডাউনলোড লিংক আহিব। ডাউনলোড লিংকৰ পৰা কিতাপখন ডাউনলোড কৰিব পাৰিব, নহ'লে আপোনালোকৰ ইমেইল এড্ৰেছটো ডাউনলোড হ'ব, ডাউনলোড লিংক আহিব, তাৰপৰা আপোনালোকে ডাউনলোড কৰক আৰু আপোনালোকৰ ফোন মেমৰিত এই ডাউনলোডখন ছেভ হ'ব। এক্সটাৰ্নেল মেমৰিত নহয়, প্ৰথম ফোন মেমৰিত ছেভ হ'ব, ফোন মেমৰ পৰা আপোনালোকে পিছত মুভ কৰি ল'ব পাৰিব। যদিহে কিবা অসুবিধা হয়, অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰিব। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম হৈছে টোটেল পদৰ সংখ্যা আছে 25টা, তাত আপোনালোকৰ বিভিন্ন কেটেগৰীত বিভিন্নটা পদ আছে। অ'পেন কেটেগৰীৰ কাৰণে 10টা পদ আছে, অ' বি চিৰ কাৰণে 7টা পদ আছে, এছ চিসকলৰ কাৰণে 2টা পদ আছে, এছ টি প্লেনছৰ কাৰণে 2টা পদ, এছ টি হেলছৰ কাৰণে 1টা পদ, ই ডব্লিউ এছৰ কাৰণে 2টা পদ, পি ডব্লিউ ডিৰ কাৰণে 1টা পদ, টোটেল 23টা 25টা পদ আছে, তাৰে 8টা পদ অ'মেন ৰিজাৰ্ভেশ্যন আছে। এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব? এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ যিকোনো এটা ষ্ট্ৰীমত আপোনালোকে গ্ৰেজুৱেশ্যন হ'লে ইয়াত এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ কম্পিউটাৰ কেৱল ছমহীয়া ডিপ্ল'মাখন আপোনালোকৰ বিচৰা হৈছে, লগতে অসমীয়া আৰু ইংলিছ টাইপিং আপোনালোকে জানিব লাগিব, তেতিয়া ইয়াত এপ্লাই কৰিব পাৰিব। আৰু বয়সৰ সময়সীমা 21 বছৰৰ পৰা 38 বছৰৰ ভিতৰত ধৰি দিয়া হৈছে। উৰ্ধতম বয়সৰ সময়সীমা এইটো জেনেৰেল কাষ্টৰ কাৰণে, আৰু যি গভৰ্ণমেণ্ট ৰিলেক্সেশ্যন থাকে অ' বি চিৰ কাৰণে 3 বছৰ, এছ টি আৰু এছ চিসকলৰ কাৰণে 5 বছৰ ৰিলেক্সেশ্যন দিয়া হ'ব। লগতে 10 বছৰ ফিজিকেল হেণ্ডিকেপ কেণ্ডিডেটসমূহকো দিয়া হ'ব, জেনেৰেল কেণ্ডিডেটকো মিলাই। ইয়াৰ কাৰণে নিযুক্তি প্ৰক্ৰিয়া কিদৰে হ'ব? নিযুক্তি প্ৰক্ৰিয়াৰ ছিলেকশ্যন প্ৰক্ৰিয়াও লিখা কথা হৈছে, মেড অফ ছিলেকশ্যন লিখা হৈছে। চ' দুটা ফেজত ইয়াৰ ছিলেকশ্যন প্ৰক্ৰিয়াসমূহ হ'ব। প্ৰথম ফেজটোত আপোনালোকৰ অ' এম আৰ বেছ এক্সামিনেশ্যন অনুষ্ঠিত হ'ব, মাল্টিপল চইচ কুৱেশ্যনত অনুষ্ঠিত হ'ব এই কুৱেশ্যনসমূহ, আৰু 5টা জ'নত এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। অৰ্থাৎ চেণ্টাৰসমূহ দি দিয়া হৈছে ডিব্ৰুগড়, যোৰহাট, তেজপুৰ, শিলচৰ, গুৱাহাটী, এই 5টা জ'নত এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। আৰু ইয়াৰ কাৰণে ছিলেবাছখন দি দিয়া হৈছে জেনেৰেল ষ্টাডি ইনক্লুডিং কাৰেণ্ট এফেয়াৰ্ছ, নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল 60 মাৰ্কছ, জেনেৰেল ইংলিছ 20 মাৰ্কছ, আৰু এৰিথমেটিক বুলি আছে 20 মাৰ্কছ। অৰ্থাৎ টোটেল 50 মাৰ্কছৰ এক্সাম হ'ব। সময় সিমান হ'ব সেইটো এতিয়ালৈ ধৰি দিয়া হোৱা নাই। দ্বিতীয় ফেজত কি হ'ব? দ্বিতীয় ফেজত আপোনালোকৰ হ'ব প্ৰথম টাইপিং টেষ্ট 20 নম্বৰ, আৰু 2 নম্বৰ হ'ব এবিলিটি ৰাইটিং এবিলিটি টেষ্ট ইন ইংলিছ বুলি কোৱা হৈছে। অৰ্থাৎ এ এছ এ কম্প্ৰিহেনশ্যন, এনেকুৱা ধৰণৰ ফেচেছ, ড্ৰাফিং কৰা, এনেকুৱা ধৰণৰ বস্তুসমূহ আপোনালোকক চোৱা হ'ব, আপোনালোকে কিমানখিনি বস্তু পাৰে বা কেনেদৰে পাৰে সেই বস্তুখিনিত সন্নিৱিষ্ট হৈ থাকিব। চ' ইয়াৰ পৰা 30 নম্বৰ আহিব। তাৰপিছত নেক্সট আহিলে আপোনালোকৰ, আৰু ইয়াৰ কাৰণে অবজেক্টিভ টাইপ কুৱেশ্যন হ'ব বুলি কৈ দিয়া হৈছে, লগতে কম্পিউটাৰ গোটেইখিনি ইংলিছৰ কথা লিখা হৈছে, গোটেই বস্তুখিনিত সন্নিৱিষ্ট হৈ আছে। এপ্লাই কিদৰে কৰিব? এপ্লাই কৰিবৰ কাৰণে আপোনালোকে www.atepfo.recruitment.in নামৰ ৱেবছাইটত গৈ এপ্লাই কৰিব পাৰিব। আৰু এপ্লাইসমূহ কেতিয়াৰ পৰা আৰম্ভ হ'ব? এপ্লাইসমূহ অহা মাহৰ 15 তাৰিখৰ পৰা, অৰ্থাৎ জুলাই 15 তাৰিখৰ পৰা এপ্লাইসমূহ আৰম্ভ হ'ব। কিছু সময় আছে, সেইটো কাৰণে অতি সোনকালে বুলি কৈছিলোঁ, জুলাই 15 তাৰিখৰ এপ্লাইসমূহ আৰম্ভ হ'ব আৰু 14 আগষ্টলৈ ইয়াৰ অনলাইন এপ্লাইসমূহ চলি থাকিব। কিন্তু আপোনালোকৰ তাৰ মাজতে এটা কথা আপোনালোকে জানিব লাগে, যে 300 টকা আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে চালান কাটিব লাগিব, যদি জেনেৰেল কেণ্ডিডেট আৰু অ' বি চি হয়। আৰু এছ টি এছ চিসকলে 200 টকাই চালান কাটিব লাগিব, আৰু ফিজিকেল হেণ্ডিকেপসকলে কোনো ধৰণৰ চালান কাটিব নালাগে। আৰু আপোনালোকে এই
ওয়েবসাইটত গলে সম্পূর্ণ ডিটেলস লাভ করব সো ইয়াত আপোনালোকে আমি লাস্টত গোটেই ডিটেলস দেখাইছো যদি আপোনালোকে চাব বিচাৰিছে সম্পূৰ্ণ ওয়েবসাইটত যাওক গোটেই এডভাৰ্টাইজমেণ্ট আপোনালোকে পাই যাব ইয়াকে কৈ ভিডিওটো সমাপ্ত কৰিছোঁ যদি ভিডিওটো চাই ভাল পাই নিশ্চয় ভিডিওটো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ ভিডিওটো শ্বেয়াৰ কৰক যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে ধন্যবাদ জয় অসম।